এপিডিচিএলৰ নতুনকৈ মুকলি হোৱা পদত কেনেকৈ এপ্লাই কৰিব হয়? বন্ধু বান্ধৱীসকল, এপিডিচিএলৰ নতুনকৈ পদ ওলাইছে বহুতকেইটা, যিকেইটা পদ আপোনালোকে ঘৰত থাকি এপিডিচিএল ইজি পে' অৰ্থাৎ যিটো এডভাৰ্টাইজমেণ্ট ওলাইছে সেইটো আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' এইটো এপ্লাই কৰাৰ কাৰণে আপোনালোকে প্ৰথমতে এপিডিচিএলৰ যিটো মুখ্য অফিচিয়েল ৱেবছাইট apdcl.org.in এইটো আপোনালোকে খুলি ল'ব লাগিব। ডেস্কটপত খুলিলেও হ'ব, লেপটপত খুলিলেও হ'ব বা মোবাইলত খুলিলেও হ'ব। তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰি ইয়াতে আপোনালোকে পাব এপিডিচিএল ইজি পে', এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। যেতিয়া এপিডিচিএল ইজি পে' অপশ্যনটোত ক্লিক কৰিব তেতিয়া আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, মই আপোনালোকক দেখুৱাইছোঁ। তাৰপিছত আপোনালোকে ইয়াতে দেখিছে এজেণ্ট ৰেজিষ্ট্ৰেশ্যন, মানে ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। যেতিয়া এজেণ্ট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব, চ' এনেকুৱা এখন ইণ্টাৰফেচ আপোনালোকৰ খোল খাব। চ' এই ইণ্টাৰফেচখন যেতিয়া আপোনালোকে খোল খাব, তাৰপিছত আপোনালোকে এই ইণ্টাৰফেচখন ছাবমিট কৰিব লাগিব। আৰু যেতিয়া এই ইণ্টাৰফেচখন ছাবমিট কৰিব তেতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ যাব। আৰু তাৰে ভিতৰত আপোনালোকৰ APDCL চৰকাৰৰ পৰা এইটো আপোনালোকৰ নিৰীক্ষণ কৰি আপোনালোকৰ এপ্লিকেশ্যনখন আপোনাক কণ্টেক্ট কৰি জনোৱা হ'ব। আপোনাক ইউজাৰ আইডি পাছৱৰ্ড প্ৰদান কৰা হ'ব কেনেকৈ আপুনি এই কামটো কৰিব পাৰে অনলাইন যোগেৰে। চাওক বন্ধু বান্ধৱীসকল, এই লকডাউনৰ সময়ত বহুত নিবনুৱা ঘৰত বহি এনে বেকাৰ বহি আছে। চ' এইসকলে যদি এই কামটো কৰিব বিচাৰে তেওঁলোকৰ বাবে অতি সুখবৰ। লগতে আপোনালোকক দেখুৱাইছোঁ যেতিয়া এই ফৰ্মখন ফিল আপ কৰিব, এই ফৰ্মখনত আপোনালোকৰ এড্ৰেছ প্ৰুফ বিচাৰিব। ইয়াতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, বেংক পাছবুক, আধাৰ কাৰ্ড, বিভিন্ন ধৰণৰ অপশ্যন আছে। চ' ইয়াতে আপোনালোকৰ যিটো চাফিচিয়েণ্ট হয়, যিটো আপোনাৰ লগত আছে, সেইটো আপোনালোকে দিব পাৰিব। তাৰপিছত আপোনালোকৰ আহিছে ID প্ৰুফ টাইপ, ইয়াতো আপোনালোকে বিভিন্ন ধৰণৰ আছে, ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, পান কাৰ্ড, আধাৰ কাৰ্ড, ইয়াৰে আপুনি যিকোনো এটা দিব পাৰিব। তাৰপিছত এই যিটো বস্তু আপোনালোকে ইয়াতে দিব, চাপ'জ ড্ৰাইভিং লাইচেঞ্চ দিছে, তাৰপিছত ড্ৰাইভিং লাইচেঞ্চখন ইয়াতে আপুনি আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব লাগিব, ইয়াতে ঠিক ছেম একেই এড্ৰেছখিনি তাত আপোনালোকে যিখিনি বহাইছে সেইখিনি বহুৱাব লাগিব। বহোৱাৰ পিছত আপোনালোকে ইয়াতে ডিক্লেৰেশ্যনত ক্লিক কৰিব লাগিব। ডিক্লেৰেশ্যনত ক্লিক কৰোঁতে এনেকুৱা এখন ইণ্টাৰফেচ আহিব, তাৰপিছত স্ক্ৰল ডাউন কৰি পিনে তলত আপোনালোকে গৈ পিনে একচেপ্ট বুটনত ক্লিক কৰিব লাগিব। চ' এইটো আপোনালোকে তেনেকৈ একচেপ্ট কৰি ল'ব লাগিব। তো নেক্সট আপোনালোকক মই আৰু এটা কথা ক'ব পাহৰিছোঁ। চ' ইয়াতে আপোনালোকে চাব এইটো ডিষ্ট্ৰিক্টটো আপোনালোকে যিটো ডিষ্ট্ৰিক্টৰ হয় সেইটো ডিষ্ট্ৰিক্টে আপোনালোকে ছিলেক্ট কৰিব। চাপ'জ মই দেখাবৰ কাৰণে আপোনালোক কৰি দিছোঁ মোৰ মৰিগাঁও ডিষ্ট্ৰিক্ট হয়, চ' মই মৰিগাঁও ছিলেক্ট কৰিছোঁ, এনেকুৱাকৈ আপোনালোকে ছিলেক্ট কৰিব ল'ব। তাৰপিছত আহিছে ইয়াতে যে আপোনালোকৰ দেখাইছে 12-digit APDCL কনজ্যুমাৰ নাম্বাৰ, অৰ্থাৎ আপোনাৰ ঘৰৰ যিটো লাইনৰ বিলৰ নাম্বাৰ, কনজ্যুমাৰ নাম্বাৰ, সেইটো আপোনালোকে ইয়াতে দিব লাগিব। নিজৰ নামত নাথাকিলেও কথা নাই, দেউতাৰ নামত থাকিলেও হ'ব, মাৰ নামত থাকিলেও হ'ব। APDCL কাষ্টমাৰ নাম্বাৰ, এইটো জৰুৰী হয়, এইটো মানে এই যিটো কনজ্যুমাৰ নাম্বাৰটো অৰ্থাৎ লাইনৰ বিলটো কাৰ নামত আছে সেইটো আপোনালোকে ইয়াতে লিখিব লাগিব। তাৰপিছত আছে পাছপৰ্ট ছাইজ ফটো, এইটো আপোনালোকৰ নিজৰ এখন পাছপৰ্ট ফটো দিব লাগিব। আৰু যিটো এপ্লাই কৰিব তাত আপোনালোকৰ এইটো ধৰি লওক আপোনাৰ ভেকেঞ্চি পোষ্ট কি কি ধৰণৰ আছে তেনেকুৱা টাইপৰ হয়। আপোনালোকে অপশ্যন টু মাল্টিপুল এপ ইউজাৰ, তাত আপোনাৰ ইনকামটো বেছি হ'ব। চ' আপোনালোকে অপশ্যন টু মাল্টিপুল এপ ইউজাৰটোত ক্লিক কৰিব। তাৰপিছত আছে ইজ দ্য কনজিউমাৰ নেম ইজ ইলেক্ট্ৰিচিটি বিল ছেম এজ দ্য এপ্লিকেণ্ট নেম, মানে কৈছে কি যিটো নেকি আপুনি এপ্লাই কৰা এপ্লিকেণ্ট অৰ্থাৎ আপোনাৰ নামটো আৰু লাইনৰ বিলত যাৰ নামটো আছে সেই নামটো একেই হয়নে নহয়। যদি আপোনালোকৰ একেই হয় তেতিয়াহ'লে ইয়েছ দিব, যদি আপোনালোকৰ একেই নহয় তেতিয়াহ'লে আপোনালোকে নো দিব। যদি নো দিয়ে ইয়াতে আপোনালোকৰ আহিছে ছেল্ফ ডিক্লেৰেশ্যন, অৰ্থাৎ ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম এখন আপুনি ছাবমিট কৰিব লাগিব। এতিয়া কথাটো হ'ল ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন আপোনালোকে ক'ত পাব? হয়তো ইউটিউবত আপোনালোকে বহুতকেইটা ভিডিঅ' পাব, তাত আপোনালোকে কিন্তু কৈ নিদিয়ে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো আপুনি ক'ত পাব, কেনেকৈ কি কৰিব। বহুতে নিজে আপোনাৰ হাতত লিখি লয়, ধৰি লওক চাপ'জ মই দেখুৱাইছোঁ এনেকুৱা ধৰণৰ বহুতে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম লিখি লয়। চ' এনেকৈ লিখোৱাৰে ইয়াতে আপোনালোকৰ ছেল্ফ ডিক্লেৰেশ্যন নহ'ব। ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো মই আপোনালোকক দেখুৱাইছোঁ, এনেকুৱা এটা ফৰ্ম ইয়াতে আহি যাব। চ' এনেকুৱা ফৰ্ম এটা আপোনালোকে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম আপোনালোকে ইজি পে' বুলি লিখা আছে, চ' ইয়াতে আপোনালোকে পাব, মই দেখুৱাই দিছোঁ ক'ত পাব। এনেকৈ আপোনালোকে ছাবমিট কৰি ল'ব ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম। এতিয়া আপোনাক মই দেখুৱাইছোঁ ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো ক'ত পাব। ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মটো মই আপোনাক কৈছোঁ, যদি আপোনাৰ নামৰে লাইনৰ বিলখন হয় তেতিয়াহ'লে নালাগে, আৰু যদি লাইনৰ বিলখন আপোনাৰ বেলেগৰ নামৰ হয়। লাইনৰ বিলখন কিয় বিচাৰিছে? জাষ্ট এইটো আপোনালোকৰ এটা প্ৰুফৰ কাৰণে লাইনৰ বিল বিচাৰিছে যে আপুনি এইটোৰ পদৰ কাৰণে এপ্লাই কৰিছে। চ' এই বস্তুটো আপোনালোকে ক'ত পাব? চ' এইটো বস্তুৰ কাৰণে ছেল্ফ ডিক্লেৰেশ্যন যিটো ফৰ্ম হয় সেইটোৰ কাৰণে আপুনি যাব লাগিব। চাপ'জ প্ৰথম যিখিনি কৈছিল APDCL ইজি পে', ইয়াত ইয়াতে যেতিয়া ক্লিক কৰিব, ইয়াতে ক্লিক কৰাৰ পিছত আহিছে কি ৰেচিডেঞ্চ টাইপ ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম, এইটো আপোনালোকে ডাউনলোড কৰিব লাগিব। চ' ইয়াতে আপোনালোকে ডাউনলোড কৰাৰ লগে লগে আহি গৈছে। চ' এইটো আপোনালোকৰ ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম হয়, এইটো আপোনালোকে প্ৰিণ্ট কৰি পিনে
ইয়াতে ধুনিয়াকে বস্তুটো ফিল আপ কৰি পিনে গোটেইখিনি লিখি পিনে আপোনালোকে ফৰ্মটো মই কোৱা ধৰণে ছাবমিট কৰিব আৰু ছাবমিট কৰাৰ এমাহ দুমাহমানৰ ভিতৰতে আপোনালোকক কল কৰি পিনে এপিডিচিএলৰ ফালৰ পৰা জনোৱা হ'ব যে আপুনি ছিলেক্ট হৈছে নে নাই হৈছে চাওক বন্ধুসকল কিছুমানে হয়তো ক'ব পাৰে যে এইটো কাম কোনো ধৰণৰ ইমান লোৱেষ্ট কাম হয় এইবিলাক কাম কৰি জানো কিবা লাভ আছে চাওক বন্ধু বান্ধৱীসকল এতিয়া হৈছে আপোনালোকৰ সকলো অনলাইন যুগ চ' অনলাইন যুগত আপোনালোকে সকলো কামেই অনলাইন কৰিব লাগিব তাৰ কাৰণে এই প্ৰচেষ্টাটো আপুনি যেতিয়া গাঁৱত কৰিব বা গাঁৱত আপুনি খুলিব আপুনি আপোনাৰ ইনকাম চ'ৰ্চটো বঢ়াব পাৰিব ত' কেনেকুৱা ধৰণৰ চাওক যি বিভিন্ন ধৰণৰ আপোনাৰ গাঁৱৰ মানুহ থাকে যিয়ে নেকি লাইনৰ বিল দিবৰ কাৰণে 10 কিলোমিটাৰ 20 কিলোমিটাৰ যাব লাগে চ' এই প্ৰচেছটো কৰাৰ পিছত আপুনি অনলাইন যোগেৰে সকলোবিলাক পে' কৰিব পাৰিব আৰু পে' কৰাৰ পিছত ইয়াতে অসম প্ৰদেশ যিটো আপোনাৰ এপিডিচিএলৰ আসাম পাওয়ার ডেভেলপমেন্টের যে নাকি আপনার ওয়েবসাইট হয় তাতে আপনার আসাম পাওয়ার ডিস্ট্রিবিউশনের যে ওয়েবসাইট হয় তাতে আপনার লিখা আছে সো ইয়ারে আপনার যে 3% হয় অর্থাৎ বিলের যে 3% সো সেইটা আপনার আপনার মানে দরমহা হিসাবত আপনাদের লাভ করব সো বন্ধু বান্ধবীসকল যদি ভিডিওটা চাই ভাল লাগিলে তেতিয়া হলে আপনার লাইক শেয়ার করব সো আজিলৈ এইছো ধন্যবাদ।